বন্ধুসকল আজিৰ ভিডিঅ'ত এটা বাঁহৰ ফুলদানি বনাবলৈ লৈছোঁ যিটো আপোনালোকে টেবুলত সজাব পাৰিব আৰু তাৰ কাৰণে মই বাৰীতে বাঁহ কেইটুকুৰমান পৰি আছিল তাৰে এডাল এনেদৰে উঠাই আনিছোঁ এয়া চাওক ইয়াত মোৰ ওচৰত এনেকুৱা ধৰণৰ দীঘল এডাল বাঁহ আছে আৰু তাত বেছি বাঁহৰ কোনো প্ৰয়োজন নাই সেইটো বনাবৰ কাৰণে এই যে অংশটো দেখিছে ইয়াৰ পৰা ইয়ালৈকে গাঁঠিৰ ওচৰলৈকে মাত্ৰ আপোনাৰ হাতখনতকৈ মাত্ৰ অকণমান দীঘল হ'ব এইডোখৰ মানে হাতৰ তলুৱাখনতকৈ ইমান টুকুৰা সৰু বাঁহৰ টুকুৰা এটা হ'লেই হ'ল ঠিক আছে তাৰ পাছত কি ডিজাইন দিব লাগে মই আপোনাক দেখুৱাই আছোঁ পোনপ্ৰথমে মই ইয়াৰ পৰা এই গাঁঠিটোৰ তলত ইয়াত কাটি লওঁ বন্ধুসকল মই মোৰ এই চেনেলটোত বাঁহৰ এই এনেধৰণৰ ধুনীয়া ধুনীয়া বস্তুবিলাক ঘৰতে আপোনালোকে খুব সহজে কেনেদৰে বনাব পাৰি তাৰ ওপৰত সদায় ভিডিঅ' বনাই থাকোঁ আৰু সেই ভিডিঅ'বিলাক আপোনালোকে চাবৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে আমাৰ প্ৰত্যেকটো ভিডিঅ'ৰ নটিফিকেশ্যন আটাইতকৈ আগেই আপোনালৈ যায় তো গাইজ এয়া চাওক মই বাঁহৰ টুকুৰাটো কিদৰে কাটি ল'লোঁ বন্ধুসকল এইবাৰ কেইটামান সৰু সৰু বাঁহৰ ৰিঙৰ প্ৰয়োজন হ'ব আৰু সেই বাঁহৰ ৰিংকেইটা কাটিম আমি এই ডাঙৰ বাঁহৰ টুকুৰাটোৰ পৰা আমি প্ৰথমে কটা টুকুৰাটো হ'ব ফুলদানিটোৰ বডি আৰু বাকী এই যিকেইটা ৰিং কাটিম এইকেইটা হ'ব ফুলদানিটোৰ ডিজাইন তাৰ পাছত এই বাঁহৰ ৰিংকেইটা সোঁ মাজতে এনেদৰে কাটি লৈছোঁ মই আপোনালোকক প্ৰত্যেকটো ভিডিঅ'তে কওঁ যে বাঁহৰ যিকোনো কাম কৰাৰ আগতে বাঁহৰ ওপৰৰ যিটো আৱৰণ আছে এই আৱৰণটো সদায় চুচি ল'ব লাগে আৰু সেইবাবে মই এই ফুলদানিটোৰ বাবেও বাঁহৰ ওপৰৰ এই আৱৰণটো চুচি লৈছোঁ এতিয়া এই আধা কটা ৰিংকেইটা অলপ চিচ মাৰি যিবিলাক ধাৰ আছে ছাইডত সেই ধাৰবিলাক নোহোৱা আৰু যিসকলে নাজানে মানে এইডোখৰ থাকি গ'ল সেইকাৰণে মই পটকৈ গৈ পিনে এনেকুৱা আৰু চাৰিটা বনাই আনিলোঁ এয়া চাওক চাৰিটা বনাই আনিছোঁ এইকেইটাই হ'বগৈ লাগে লগাই চাওঁ ডিজাইন দিলোঁ বাৰু কিন্তু ওপৰ ফালেওতো কিবা এটা ডিজাইন দিব লাগিব গতিকে মই ইয়াত এনেকুৱা ধৰণৰ কেইটামান বাঁহৰ সৰু সৰু টুকুৰা কাটি উলিয়াইছোঁ আৰু ওপৰত এনেদৰে লগাই গৈছোঁ ফুলদানিটোক আৰু অকণমান শুৱনি কৰিবৰ বাবে মোৰ ওচৰত ফেব্ৰিক কালাৰ আছিল আৰু সেই ফেব্ৰিক কালাৰটোকে মই ইয়াত অলপমান বন্ধুসকল মই কিদৰে বাৰ্নিছটো মাৰিছোঁ আপোনালোকে মন দি চাইছেনে বন্ধুসকল ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে বহুত বেছি ভাল পালে গতিকে ভিডিঅ'টো এটা লাইক কৰি দিয়ক আৰু
কমেণ্ট এটা কৰি জনাওক যে কেনেকুৱা হৈছে, ঠিক আছে? আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।